এতিয়া ফুটবলৰ জ্বৰ উঠিছে সমগ্ৰ ৰাজ্যত, ৰাজ্যৰ বিভিন্ন প্ৰান্তত চলিছে বিভিন্ন প্ৰাইজমানিমূলক ফুটবল প্ৰতিযোগিতা। অনুৰূপভাৱে কমলপুৰৰ ওচৰৰ যিখন দ্বিগুণপাৰ গাঁও আছে, দ্বিগুণপাৰ গাঁৱৰ যি ৰাজহুৱা খেলপথাৰ আছে, সেই খেলপথাৰতো আজিৰে পৰা আৰম্ভ হৈছে দ্বিগুণপাৰ আঞ্চলিক ক্লাবৰ সৌজন্যত যি চতুৰ্থ বাৰ্ষিক প্ৰাইজমানি ফুটবল প্ৰতিযোগিতা। আৰু এই প্ৰাইজমানি ফুটবল প্ৰতিযোগিতাখনৰ আজি যি উদ্বোধনী অনুষ্ঠান, এই উদ্বোধনী অনুষ্ঠান তেখেতসকলে অনুষ্ঠিত কৰিছে দুটি মহিলা ফুটবল দলেৰে। সেয়া হৈছে গোৰেশ্বৰ গোৰেশ্বৰৰ মহিলা ফুটবল দল আৰু দ্বিগুণপাৰ আঞ্চলিক যি ফুটবল কোচিং চেণ্টাৰ আছে তেওঁলোকৰ যি মহিলাৰ দলটো আছে, সেই মহিলা দলটোৰ জৰিয়তে মোৰ কেমেৰা সহযোগী দেখুৱাইছে। এয়া দ্বিগুণপাৰ আঞ্চলিক ক্লাবৰ সৌজন্যত চলি থকা, দ্বিগুণপাৰ আঞ্চলিক যি খেলপথাৰ, সেই খেলপথাৰত চলি থকা ফুটবল প্ৰতিযোগিতাৰ কিছু অংশ। আয়োজক কমিটিৰ কিছু অংশ লোক আছে মোৰ ওচৰত, মই তেখেতৰ পৰা সভাপতিগৰাকী আছে, মই তেখেতৰ আপোনালোকে চতুৰ্থ বাৰ্ষিক বৰ্ষত ভৰি দিছে, কেনেকুৱা ধৰণে চলাম বুলি ভাবিছে? হয়, আমি বিগত বৰ্ষবিলাকৰ দৰে এইবাৰো আমাৰ চতুৰ্দশ সংখ্যাক স্বৰ্গীয় খাইৰুণ্যেচা বেবী আৰু প্ৰয়াত বলিন দাস সোঁৱৰণী ফুটবল খেলখন আমি দ্বিগুণপাৰ আঞ্চলিক ক্লাবৰ উদ্যোগত অনুষ্ঠিত কৰিছোঁ। আজি আছিল উদ্বোধনী খেল। আমি এই উদ্বোধনী খেলখন দুটি মহিলা দলৰ মাজত আমি উদ্বোধনী মেটচ হিচাপে আমি আজি এইখন উদ্বোধন কৰিছোঁ। ইয়াৰ পিছত আকৌ আমাৰ বাকী খেলবিলাক আছে, কোৱাৰ্টাৰ ফাইনেল অহা ৰবিবাৰৰ পৰা আৰম্ভ হ'ব। গতিকে আমি ৰাইজৰ এই বিপুল সঁহাৰি জনাই আমি আগন্তুক বৰ্ষবিলাকত যাতে এইদৰে পালন কৰিব পাৰোঁ তাৰ বাবে আমি সমূহ ৰাইজক ধন্যবাদ জ্ঞাপন কৰিছোঁ। দেখা গৈছে আজিৰ যি ফুটবল উদ্বোধনী মেটচত পুৰুষ মহিলা সকলোৱে আহি আজি খেল অনুভৱ কৰিছে, কিয়নো এক প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ অঞ্চল ঠাইত এই ফুটবল খেলখন অনুষ্ঠিত হৈছে। যিহেতুকে আপুনি এই ক্লাবৰ লগত জড়িত বহু বছৰৰ পৰা, আজিৰ যি খেলখন উদ্বোধন হ'ল, ইয়াৰ পিছত পুৰুষৰ খেল অনুষ্ঠিত হ'ব নিশ্চয়। কি পৰ্যায়ৰ পৰা আপোনালোকে খেল অনুষ্ঠিত কৰিব? আচ্ছা, দ্বিগুণপাৰ আঞ্চলিক ক্লাবৰ উদ্যোগত আমি ইতিমধ্যে তেৰ বছৰ আমি ফুটবল কম্পিটিশ্যন কৰিছোঁ। এইবাৰ চতুৰ্দশ আমি আঠটা দলৰ মাজত আমি খেল অনুষ্ঠিত কৰিম বুলি ভাবিছোঁ। আমি একেবাৰে সীমিত সা সুবিধাৰ মাজতে আমি কৰি আছোঁ এইবিলাক, চৰকাৰী কোনো সাহাৰ্য নাই, সকলোখিনি আমাৰ নিজৰ উদ্যোক্তাসকলৰ জৰিয়তে আমাৰ ইয়াত কৰা হৈছে। মই এই ফুটবল কম্পিটিশ্যনটোৰ আৰম্ভণিৰ পৰাই মই জড়িত, লগতে দ্বিগুণপাৰ আঞ্চলিক ক্লাবৰো মই প্ৰতিষ্ঠাপক সম্পাদক আছিলোঁ, বৰ্তমান সভাপতি। এই আমাৰ গাঁৱৰ যুৱকখিনিৰ সহযোগিতাত এই উদ্যমী যুৱককেইজনক লগত লৈ আমি আৰম্ভ কৰিছিলোঁ। এতিয়া ৰাইজৰ যথেষ্টখিনি সঁহাৰি পাইছোঁ। এই ৰাইজৰ সঁহাৰিৰ প্ৰতি লক্ষ্য ৰাখি আমি এখন উন্নতমানৰ খেল প্ৰতিযোগিতা উপহাৰ দিয়াৰ কাৰণে আমি চেষ্টা ৰাখিছোঁ, আশা ৰাখিছোঁ ৰাইজৰ সহযোগ পালে সকলো ঠিক থাকিলে আমি এখন উন্নত পৰ্যায়ৰ প্ৰতিযোগিতা আমি ইয়াত প্ৰদৰ্শন কৰিব পাৰিম। হয়, আৰু অন্য এজন ক্ৰীড়া সংগঠক বুলিয়ে ক'ব লাগিব ডেকা ল'ৰা, আপুনি যিহেতুকে এই প্ৰাইজমেণ্ট প্ৰতিযোগিতাখনৰ লগত জড়িত, এইবেলি কোন কি পৰ্যায়ৰ পৰা খেল অনুষ্ঠিত? হয়, আমাৰ এইবাৰ ফুটবল প্ৰতিযোগিতাখনি আমি ভাবিছোঁ আমি আঠটা টীম লৈ পেলাই আমি কৰিম। ইতিমধ্যে আমাৰ মাজত চুক্তি সম্পন্ন হৈছে, গুৱাহাটী চিটি এফ চিৰ দৰে দল আমাৰ ইয়াত খেলিবলৈ আহিব। আমি এইফালৰ পৰা আমি সম্পূৰ্ণ ৰাইজৰ সহযোগিতা ইতিমধ্যে লাভ কৰিছোঁ। গতিকে এই ফুটবলখন হ'লে আজি 13 বছৰ যি সুকলমে পাৰ হৈছে, এই বছৰো যাতে সুকলমে পাৰ হয় তাৰ কাৰণে সমূহ অসমবাসী ৰাইজৰ পৰা আমি আশীৰ্বাদ বিচাৰিছোঁ। আৰু আমাৰ এই দ্বিগুণপাৰ আঞ্চলিক ক্লাবৰ যিহেতু এটা চালুকীয়া অনুষ্ঠান, গতিকে এই চালুকীয়া অনুষ্ঠানটি সবল কৰাত এই দৰ্শকৰ জৰিয়তে আমি এই ইয়াত কৰিম বুলি আমি আগবাঢ়িছোঁ। হয়, ইতিমধ্যে দৰ্শকে যথেষ্ট উৎসাহ পাইছে, কিয়নো খেল উত্তেজনা পূৰ্ণ হৈ পৰিছে আৰু মোৰ কেমেৰা সহযোগী সকলো দৃশ্য ইতিমধ্যে News18 অসম নৰ্থ ইষ্টৰ দৰ্শকৰ বাবে কেমেৰাৰ আবদ্ধ কৰি ৰাখিছে। এয়া হ'ল দ্বিগুণপাৰ আঞ্চলিক যি খেলপথাৰ আছে, দ্বিগুণপাৰ ৰাজহুৱা খেলপথাৰ আছে, দ্বিগুণপাৰ ৰাজহুৱা খেলপথাৰত এয়া হ'ল যি 14 সংখ্যক যিটো প্ৰায় খেল প্ৰতিযোগিতা আৰু আজিৰে পৰা আৰম্ভ হৈছে। আৰু এই আৰম্ভণিৰ খেলখন অনুষ্ঠিত কৰিছে দুটি উদ্বোধনী খেল হিচাপে অনুষ্ঠিত কৰিছে দুটি মহিলা দলৰ জৰিয়তে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।